পাঞ্জাবী সকলৰ কাৰণে পাঞ্জাব জি ধৰণে আছে আজি মৰাঠী সকলৰ কাৰণে মহাৰাষ্ট্ৰত একেদৰে আছে বিহাৰী সকলৰ কাৰণে বিহাৰ জি ধৰণে আছে মণিপুৰী সকলৰ কাৰণে মণিপুৰ ঠিক একেদৰে আছে আৰু এখন অসম সদায় অসমীয়াৰ কাৰণেই হ'ব লাগিব যিসকল ডেকা বন্ধু আছে যিসকল ছাত্ৰ-ছাত্ৰী ইয়াত আছে মই তেওঁলোকক অনুৰোধ কৰিম যে আমি যেতিয়ালৈকে সুশিক্ষিত হৈ এই যে মই যিজন মানুহৰ কথা কৈ আছো জ্ঞানী জ্ঞানী মানুহ আমি নহম তেতিয়ালৈকে কিন্তু এখন আঁঠুৱা এখন কম্বল এটা মদৰ বটল এসাঁজ ভাতত আমি মগজু বিক্ৰী কৰিয়েই থাকিম কৰিয়েই থাকিম কৰিয়েই থাকিম তেতিয়ালৈকে আমাৰ জাতিৰ কেতিয়াও উদ্ধাৰ নহ'ব সেইকাৰণে সুশিক্ষিত হোৱাটোত মই গুৰুত্ব দিছোঁ এখন কম্বল পালে এখন আঁঠুৱা পালেই আমি কাৰোবাক ভোট দি দিওঁ ভুল ইয়াত যিখিনি মানুহ আছে আপোনালোকৰ প্ৰতি মোৰ অনুৰোধ যে কোনোবাই ৰাজনৈতিক স্বাৰ্থত এই সহজ সৰল মানুহখিনিক বাৰে বাৰে ব্যৱহাৰ কৰি থাকিব আৰু আপুনি মই ব্যৱহৃত হৈ থাকিম হ'ব নোৱাৰে এই ব্যৱস্থাৰ জবনিকা পেলাব হৈ গ'ল যদি সামগ্ৰিকভাৱে ৰাজ্যখনৰ আপুনি উত্তৰণ বিচাৰিছে আপুনি তেনেহ'লে সেই চিন্তাৰে নিজক আগুৱাব পাৰিব লাগিব কাৰোবাৰ ভোট বেংক হৈ আপুনি কেৱল লেবেল মৰা সেই কামটো কৰি থাকিব নালাগিব মই কি হিন্দু কি মুছলমান বিদেশী মোৰ কাৰণে বিদেশী মই কেতিয়াও ধৰ্মৰ ভিত্তিত মই ভাগ কৰা মানুহ নহয় ইয়াত আমাৰ ইয়াত যিখিনি আন্দোলন হ'ল তাৰপিছত আমি অসম চুক্তি মানি চলিলোঁ আৰু সেই 1971 চনৰ পিছত অহা বিদেশীক লৈ আমাৰ যিটো স্থিতি জাতীয় দল সংগঠনবিলাকৰ মোৰো সেই একেই স্থিতি মই কোনো হিন্দু আৰু কোনো মুছলমানৰ মাজত বিদেশীক ভাগ কৰাটো মই নিবিচাৰোঁ একজন বিদেশীৰ ক্ষেত্ৰতো সেইটো হ'ব নোৱাৰিব মোৰ দৃষ্টিত মোৰ কথা কিমানেই এটা জাতিৰ পৰিচয় কেতিয়াও ধৰ্ম হ'ব নোৱাৰে এটা জাতিৰ পৰিচয় সদায় ভাষা সাহিত্য সংস্কৃতি মই বিশ্বাস কৰোঁ শেষ কথা হ'লহেঁতেন তেনেহ'লে পূব পাকিস্তান পাকিস্তানৰ পৰা কেতিয়াও ছেপাৰেট হৈ নাহিলহেঁতেন ধৰ্মই যদি শেষ কথা হ'লহেঁতেন কাৰণ সেই মানুহখিনি ইছলাম ধৰ্মৰে আছিল গোটেই মানুহখিনি পূব পাকিস্তান পাকিস্তানৰ পৰা এইকাৰণেই ভাগ হৈ আহিল কাৰণ ভাষাটো বেলেগ তেওঁলোকৰ ভাষা বেলেগ আৰু পূব পাকিস্তানৰ ভাষা বেলেগ আছিল সেইকাৰণেই পাকিস্তানৰ পৰা পূব পাকিস্তান সৃষ্টি হ'ল ভাষাৰ ভিত্তিত অৰ্থাৎ এটা জাতিৰ ভাষাই সৰ্বাধিক গুৰুত্ব পায় দেখুৱাই দিছে বাংলাদেশে যদি ধৰ্মই শেষ কথা হ'লহেঁতেন তেনেহ'লে আজি পূব পাকিস্তান আৰু পাকিস্তান এখন হৈ থাকিলহেঁতেন কিন্তু নাইটো থকা পাৰ্থক্য সেইটোৱে ভাৰতবৰ্ষ সেই সময়ত কাৰোবাৰ কুটিল ষড়যন্ত্ৰৰ কাৰণেই হওক অদূৰদৰ্শিতাৰ কাৰণেই হওক বা যি কাৰণতেই নহওক কিয় ধৰ্মৰ ভিত্তিতে ভাগ তাৰ পাছত ৰাখিব পাৰিলে জানো পূব পাকিস্তানক একেলগ কৰি নোৱাৰিলে অৰ্থাৎ ভাষা বেলেগ হ'ল এতিয়াও ভাৰতবৰ্ষৰ সামগ্ৰিক প্ৰেক্ষাপটত যদি আপুনি চাই প্ৰত্যেকখন ৰাজ্যৰ ক্ষেত্ৰত কি ধৰ্মই প্ৰাধান্য পাইছে নে ভাষাই প্ৰাধান্য পাইছে আজি পাঞ্জাবীসকলৰ কাৰণে পাঞ্জাব যি ধৰণে আছে আজি মাৰাঠীসকলৰ কাৰণে মহাৰাষ্ট্ৰত একেদৰেই আছে বিহাৰীসকলৰ কাৰণে বিহাৰ যি ধৰণে আছে মণিপুৰীসকলৰ কাৰণে মণিপুৰ ঠিক একেদৰে আছে আৰু এইখন অসম সদায় অসমীয়াৰ কাৰণেই হ'ব লাগিব ইয়াত বেলেগ কথা নচলিব ইয়াত বৃহত্তৰ যিটো অসমীয়া জাতি ৰাভা মিচিং গাৰো যাৰ যেনেকৈ ভাষা আছে তেওঁলোকে সেই ভাষা ক'বই মাতৃভাষালৈ ক'ব কিন্তু যেনেকৈ নদী আমাৰ বিশাল ব্ৰহ্মপুত্ৰ নদীখন বিভিন্ন উপনৈসমূহেৰে গঠন হৈছে ঠিক একেদৰে অসমীয়া জাতিটোও তেনেকৈ গঠন হৈছে বিভিন্ন জনগোষ্ঠীৰ লোক লাগি বিলীন হৈ গৈছে অসমীয়া সেই মূল সুঁতিটোত গতিকে ইয়াত এইখন অসমত যিটো জাতীয়তাবাদ হ'ব সেইটো কেতিয়াও ধৰ্মৰ ভিত্তিত হ'ব নোৱাৰিব হিন্দু মুছলমানৰ ভিত্তিত হ'ব নোৱাৰিব এই জাতীয়তাবাদ হ'ব লাগিব সদায় আমাৰ ভাষা ভিত্তিত মই সেইকাৰণে ইয়াৰ যিসকল উঠি অহা প্ৰজন্ম মই তোমালোকক কওঁ যে যিমান দূৰ পাৰা অসমীয়া ভাষাটো ভালকৈ লিখিবলৈ শিকা ভালকৈ ক'বলৈ শিকা আৰু আনকো কোৱাবলৈ চেষ্টা কৰা যিমান পাৰা যিমান পাৰা